নমস্কাৰ বন্ধু বান্ধৱীসকল দুহেজাৰ পঁচিছ বৰ্ষত যিসকল ছাত্ৰ ছাত্ৰীয়ে মেট্ৰিক পৰীক্ষা দিব তেওঁলোকৰ কাৰণে এটা খুব গুৰুত্বপূৰ্ণ খবৰ ব'ৰ্ড অৱ ছেকেণ্ডেৰী এডুকেশ্যন অৰ্থাৎ ছেবাৰ তৰফৰ পৰা ছাব্বিছ এপ্ৰিল তাৰিখে এখন ন'টিফিকেশ্যন জাৰি কৰা হৈছে এই ন'টিফিকেশ্যন অনুসৰি বহুকেইটা নতুন সংশোধনী কৰা হৈছে আহকচোন কি কি নতুন সংশোধনী কৰা হৈছে অহা বছৰ মেট্ৰিকৰ ক্ষেত্ৰত গতিকে এই সংশোধনী অনুসৰি এইচ এছ এল চি দুহেজাৰ পঁচিছৰ বাবে ছেবাৰ ফালৰ পৰা অহা নতুন নিৰ্দেশনাসমূহ এনেধৰণৰ এইচ এছ এল চি দুহেজাৰ পঁচিছ অৰ্থাৎ যিটো বৰ্তমান ক্লাছ টেন ফাইনেল এক্সাম বুলি ধৰা হয় প্ৰশ্নকাকতত অ' এম আৰ চেট এ বি চি আৰু ডি থাকিব অৰ্থাৎ যিটো আগতে কোনো ধৰণৰ চিৰিজ নাছিলে এখনেই আছিল এইবাৰৰ পৰা চাৰিটা চিৰিজ থাকিব এ বি চি আৰু ডি অৰ্থাৎ প্ৰত্যেকৰ কাৰণে সুকীয়া সুকীয়া ছিৰিজ থাকিব ছাত্ৰ ছাত্ৰীৰ দ্বিতীয়তে এই বছৰৰ পৰা নৱম শ্ৰেণীত কৃত্ৰিম বুদ্ধিমত্তা আৰু ৰবটিক্স নামৰ এটা নতুন ঐচ্ছিক বিষয় সংযোজন কৰা হ'ব নতুন এটা বিষয় নাইনৰ পৰা যিসকলে নাইনতে পাইছে তেওঁলোকে এই বিষয়টো ল'ব পাৰিব শৈশিক বিষয় হিচাপে আটাইবোৰ ভকেচনেল বিষয়ৰ প্ৰেক্টিকেল নম্বৰসমূহ শৈক্ষিক বৰ্ষ দুহেজাৰ চৌবিছ পঁচিছৰ পৰা পঞ্চাছ শতাংশ কৰা হৈছে কিন্তু কমাৰ্চ আৰু কম্পিউটাৰ ছাইন্সৰ ক্ষেত্ৰত আগতে থাৰ্টি পাৰ্চেণ্ট আছিলে এতিয়াও থাৰ্টি পাৰ্চেণ্টেই ৰখা হৈছে কিন্তু বাকী অন্য ভকেচনেল ক'ৰ্চসমূহৰ যিটো প্ৰেক্টিকেল নম্বৰ ফিফটি পাৰ্চেণ্টলৈ বৃদ্ধি কৰা হৈছে আপোনালোকে নিশ্চয় বুজি পাইছে কিন্তু কম্পিউটাৰ আৰু কমাৰ্চৰ ক্ষেত্ৰত একেধৰণৰ থাকিব ছাত্ৰ ছাত্ৰীয়ে এম চি কিউ আৰু ডেছক্ৰিপ্টিভ কুৱেশ্যন দুয়োটাতে পৃথকে পৃথকে উত্তীৰ্ণ হ'ব লাগিব এই এটা খুব গুৰুত্বপূৰ্ণ পইণ্ট আগতে কেৱল এম চি কিউত পাছ কৰি প্ৰেক্টিকেল নম্বৰ সৈতে পাছ কৰিলে বা ডেছক্ৰিপ্টিভত পাছ নকৰিলেও হ'লহেঁতেন কিন্তু মুঠ নম্বৰত তেওঁলোকে পাছ কৰি গৈছিল অৰ্থাৎ ট'টেল টুৱেণ্টি চেভেন পাব লাগিছিলে থিয়ৰী পাৰ্টত আৰু বাকী প্ৰেক্টিকেলৰ সৈতে পাছ কৰিলে তেওঁলোকে পাছ কৰি যায় কিন্তু এইবাৰ সেইটো নহয় তিনি ধৰণে তেওঁলোকৰ হ'ব প্ৰথম হ'ল এম চি কিউত এক্সট্ৰাকৈ পাছ কৰিব লাগিব তেৰ নম্বৰ আৰু ডেছক্ৰিপ্টিভ যিটো লিখা বৰ্ণমূলক প্ৰশ্নটো তেৰ নম্বৰ পাব লাগিব আৰু তেওঁ যিটো প্ৰেক্টিকেল নম্বৰ পাইছিল ধৰি লওক আঠ পালে দুইটাতে সমানে ভাগ কৰি দিব আৰু এতিয়া সুকীয়া সুকীয়াকৈ তেওঁ পাছ কৰিব লাগিব এতিয়াৰ পৰা নৱম আৰু দশম শ্ৰেণীৰ ফাইনেল পৰীক্ষাৰ সকলো ভকেচনেল বিষয়ৰ প্ৰেক্টিকেল পৰীক্ষা জিলা পৰ্যায়ত হ'ব আভ্যন্তৰীণ পৰীক্ষা সমিতিৰ দ্বাৰা অনুষ্ঠিত কৰা হ'ব আগতে এইটো চেণ্টাৰ পৰ্যায়তে মেট্ৰিকৰ চেণ্টাৰ পৰ্যায়ত কৰা হৈছিলে এতিয়া জিলা পৰ্যায়লৈ এইটো কৰা হৈছে জিলা পৰ্যায়ত এইবিলাক প্ৰেক্টিকেল পৰীক্ষাবিলাক ডিষ্ট্ৰিক্ট লেভেলত হ'ব আগতে চেণ্ট্ৰেল লেভেলতে হৈছিল গতিকে সেইটো এটা নতুন সংশোধনী হৈছে ইংৰাজী আৰু অন্যান্য ভাষা বিষয়ে সকলো প্ৰশ্নই কেৱল নিৰ্ধাৰিত পাঠ্য অধ্যায়ত হোৱাটো প্ৰয়োজনীয় নহয় যিটো আউট অফ ছিলেবাছৰ প্ৰশ্ন আহে বুলি কোৱা হয় গতিকে ইংৰাজী আৰু ভাষা বিষয়ত কিছু নতুন ব্যাকৰণেই হওক অন্যান্য ক্ষেত্ৰত অদৃশ্য অংশ থাকিব পাৰে অৰ্থাৎ আউট অফ চিলেবাছ বুলি যিটো ধৰা নহ'ব অৰ্থাৎ চিলেবাছৰ বাহিৰেও দুই এটা ব্যাকৰণেই হওক অন্যান্য এডুকেশ্যনেল বিষয়ত তাৰ পাঠৰ লগত সংগতি থকা প্ৰশ্ন আহিব বিজ্ঞান আৰু গণিত বিষয়ত সমস্যাসমূহ ধাৰণাভিত্তিক হ'ব যিবোৰ হয়তো পোনপটীয়াকৈ পাঠ্যপুথিৰ পৰা নহ'বও পাৰে অৰ্থাৎ বিজ্ঞান আৰু গণিতৰ ক্ষেত্ৰতো একেধৰণৰ হয়তো পাঠ্যপুথিৰ লগত জড়িত থকা পাঠ্যপুথিৰ বাহিৰেও দুই এটা কুৱেশ্যন আহিব যিটোক পৰৱৰ্তী সময়ত কিন্তু ছাত্ৰ ছাত্ৰীয়ে আউট অফ চিলেবাছ বুলি ক'ব নোৱাৰিব এন ই পি নিউ টুৱেণ্টি টুৱেণ্টি মতে এইখিনি নতুন সংযোজন কৰা হৈছে বিজ্ঞান আৰু গণিত বিষয়ৰ প্ৰশ্নৰ সমস্যাসমূহ সম সমস্যাসমূহ ধাৰণাভিত্তিক হ'ব যিবোৰ হয়তো পোনপটীয়াকৈ পাঠ্যপুথিৰ পৰা নহ'বও পাৰে আনকি উদাহৰণ আৰু উল্লেখৰ পৰা অহা প্ৰশ্নবোৰ প্ৰশ্নকাকতত অন্তৰ্ভুক্ত হ'ব পাৰে কিছুমান ক্ষেত্ৰত এম চি কিউসমূহে যোগ ফল গণনাৰো প্ৰয়োজনীয়তা দিব পাৰে প্ৰশ্নসমূহ বিষয়সমূহৰ বিষয়বস্তুৰ শিক্ষণ ফলাফলৰ ওপৰত ভিত্তি কৰি কৰা হ'ব অৰ্থাৎ যিটো ছাত্ৰ ছাত্ৰীসকলে বা অভিভাৱকে আউট অফ চিলেবাছ বুলি কয় আউট অফ চিলেবাছৰ ধাৰণাটো কিছু পৰ্যায় সলনি হৈ যাব বৃত্তিমূলক বিষয়কে ধৰি অন্যান্য বিষয়ৰ প্ৰশ্নৰ আৰ্হিও এন ই পি দুহেজাৰ বিছৰ নিৰ্দেশনা অনুসৰি সলনি কৰা হ'ব গুণগত শিক্ষা প্ৰদান কৰিবলৈ গণিত আৰু বিজ্ঞান বিষয়সমূহ শিক্ষকৰ শক্তি প্ৰদান সম্পদৰ হাতপুথি ছেবাৰ সৈতে প্ৰতিখন বিদ্যালয়লৈ প্ৰেৰণ কৰা হ'ব আৰু মাষ্টাৰ টেনাৰো প্ৰশিক্ষণ দিয়া হ'ব দুহেজাৰ চৌবিছ চনৰ মে' মাহত অৰ্থাৎ বিজ্ঞান আৰু গণিত বিষয়ে শিক্ষকসকলকো তেওঁলোকে কেনেদৰে ই পৰিৱৰ্তন হ'ব পৰিৱৰ্তিত ইয়াৰ লগত কেনেদৰে ডিল কৰিব লাগিব তাৰ বিষয়ে প্ৰশিক্ষণ তেওঁলোকে দি ল'ব শিক্ষকসকলকো ছাত্ৰ ছাত্ৰীসকলে যাতে নতুন নিয়মত তেওঁলোকে কোনো অসুবিধা নহয় গতিকে এইবাৰ এন এ পি টুৱেণ্টি টুৱেণ্টি মতে কিছু সংশোধন কৰা হৈছে যিকেইটা সংশোধন আপোনালোকে নিশ্চয় বুজি পাইছে মূলতঃ প্ৰথমেই হ'ল যে এম চি কিউত যি চাৰিটা ছাবজেক্টত আছিলে তাত আগতে কোনো চিৰিজ নাছিলে এই বছৰৰ পৰা চাৰিটা চিৰিজ থাকিব এ বি চি আৰু ডি আৰু অৰ্থাৎ অৰ্থাৎ একে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ হাতত সুকীয়া সুকীয়া ছিৰিজ থাকিব আৰু প্ৰশ্নবিলাকৰ নম্বৰ এজনৰ ক্ষেত্ৰত যিটো থাকিব এক নম্বৰত কোনোবাজনৰ হয়তো বেলেগ চিৰিজত বেলেগ নম্বৰত সেইটো কুৱেশ্যন থাকিব বি চি ডিত বেলেগ বেলেগ হ'ব এই লগত নিমিলিব আৰু দ্বিতীয়তে হ'ল থিয়ৰী এক্সট্ৰাকৈ পাছ কৰিব লাগিব এম চি কিউটো তেওঁ এক্সট্ৰাকৈ পাছ কৰিব লাগিব আৰু তেওঁ যিটো প্ৰেক্টিকেলৰ নম্বৰ পাব সেইটো দুয়োটাতে সমানে ভাগ কৰি দিয়া হ'ব ভকেচনেল বিষয়বিলাকৰ তেনেদৰে প্ৰেক্টিকেলৰ নম্বৰ ফিফটি শতাংশলৈ বৃদ্ধি কৰা হৈছে আৰু দ্বিতীয়তে জিলা পৰ্যায়ত প্ৰেক্টিকেল নম্বৰৰ বিষয়সমূহ চোৱা হ'ব